What's up guys? কি খবৰ? আশা কৰোঁ সকলো ভালে আছে। তো আজি আমাৰ শিৱসাগৰৰ সেকেন্ড ডে হয় আৰু আমি এতিয়া গৈ আছো বৰ্তমান ৰংঘৰ চাবলৈ। আমি ৰংঘৰ চালোঁ, এতিয়া ৰংঘৰ চাই হৈ গ'ল। এতিয়া ৰংঘৰ পৰা ওলাই আহিলোঁ, এতিয়া গৈ আছোঁ আমি তলাতল ঘৰ চাব। তো তলাতল ঘৰ চাওঁগৈ এতিয়া, তো চাওঁ কি হয়। তো আমি আছোঁ এতিয়া ঘৰৰ ভিতৰত আৰু ক'লৈ উঠিম বুলি ভাবিছিলোঁ, কিন্তু ক'ভিডৰ কাৰণে ওপৰত উঠা বন্ধ কৰি দিছে। ওপৰত নাযাওঁ এতিয়া, তো চাওঁ কি হয়। আগতে ওপৰত দিব দিছিলে, এতিয়া ক'ভিডৰ কাৰণে বন্ধ কৰি দিছে। তলাতল ঘৰত যিমান বিল্ডিং আছে ন, প্ৰায়বোৰ বিল্ডিং প্ৰায় একে ডিজাইনৰ হয়। চ' ইয়াত আগতে মানে কোৱা হয় যে মানুহ সোমাই গ'লে মানে ওচৰত ওলাই আহিব নোৱাৰে বুলি, সেইকাৰণে বহুত ৰাস্তা সেইকাৰণে বন্ধ কৰি দিয়া হৈছে। তো এইবোৰ ৰাস্তাৰ তলত আছে। এতিয়া আমি বৰ্তমান ওপৰলৈ উঠিব পৰা নাই, এনেই মানে নৰ্মেল যিটো ফ্ল'ৰ আছে ন, সেই ফ্ল'ৰটোতে আছোঁ এতিয়া। আছিলোঁ এতিয়া তলাতল ঘৰত, আৰু তলাতল ঘৰ অলৰেডি চোৱা হৈ গ'ল। এতিয়া তলাতল ঘৰৰ পৰা এতিয়া বেগটো যোৰহাট যামগৈ, আৰু যোৰহাটত আজিৰ দিনটো থাকি মেবি কাইলৈ চাগে লখিমপুৰ গুচি যাম। তো ভিডিঅ'টো আৰু এইটো ভিডিঅ' দীঘল নকৰোঁ। চ' যদি ভিডিঅ'টো ভাল পালে তোমালোকে জানাই কি কি কৰিব লাগে, তো সেইখিনি কৈ দিবা আৰু নেক্সট ভিডিঅ'ত লগ পাম আৰু দিয়া। চ' বাই বাই গাইজ, নেক্সট ভিডিঅ'ত লগ পাম। তো ভিডিঅ'টো নাজানো কিমান ভাল হ'ল কিমান বেয়া হ'ল, মানে একচুৱেলি কি মানুহৰ মাজত মই ব্লগ কৰিবলৈ কমফৰ্ট ফিল নকৰোঁ, মানে কিবা এটা খাছ নালাগে, মোৰ লাজ লাগে মানে। চ' আৰু আই কণ্টেক্টো ইমান নাই, সেইকাৰণে অলপ হৈ যায় আৰু। তো বাই বাই গাইজ, নেক্সট ভিডিঅ'ত আকৌ লগ পাম।